Hello, good morning. Aro ekbar sobke Nagaland Times News Channel te welcome kore ase. Notun takile update miss na korbole subscribe kore dibi koina koi dia ase. Aji morning la first update ase Nagaland government koi hasab tu state te max no pukhya kan tu rupees 200 fine impose korbole notification release kore ase. Notification hasab tu public place te covid-19 measures tu violate kore public kan tu max na pukhya na berai thakya koi ase. State government be directed Kurase district DTF Kantu, urgent step login enforcement directive measures maintain Kuri public place day, Max Napukina, Berai Taka Kanti, action level, or district DTF Kanti, directed Kurase daily report to state level war room T, Kimon Max Napukina Berase, Itukan, record Kuina submit Kubule. Breaking news Ektase Nagaland Governor Aren Ravitu, Tamil Nadu Governor Kubule, appoint Kudisha Kuina Kubur Pase. আৰু খবৰটো প্ৰফেচৰ জাদিশ মুখী গভৰ্ণৰ অফ আসামৰা নাগালেণ্ডে এপইণ্ট কৰি দিছে কোইনে খবৰ পাই হিচাপ শ্বেয়াৰ কৰি দিয়া আছে নেক্সট আছে টি ইয়াংছ' চাংটাম এমএলএৰা ইউৰেনেল শ্বিট মেইন টাউন কি ফ্ৰীটি ইনগ্ৰেট কৰি দিছে প্ৰগ্ৰামটোৱে ডিচি কৈ দিছে ইটো ইউৰেনেল শ্বিটটো এন ই চি এছপিৰেশ্যন ডিষ্ট্ৰিক্ট প্ৰগ্ৰামৰা ফাণ্ডেড কৰি দিয়া আছে আৰু দুটা স্কুল কনষ্ট্ৰাকশ্যন পাৱাৰ লাইন পুংৰ গেছ হাউচ চুম ৰোড মেইনটেইন কৰি থাকে কাৰণ পি এছপিৰেশ্যন ফাণ্ডৰা আছে কোইনে এড কৰা আছে ইটো পিছাব গৰ টু স্পেচিয়েলি শ্বপকিপাৰ পুলিচ পাৰ্চনেল আৰু জেনেৰেল পাব্লিক কাৰণে আছে ইটো কাৰণে চবৰা প্ৰপাৰ্টি টুবালৰা মেইনটেইন কৰিবলৈ প্ৰগ্ৰামটোৱে কৈ থাকিছে এম এল এ পি জেনেৰেল পাব্লিক খান্তি ইনকাৰেজ কৰি কৈ দিছে ইউৰেনেল শ্বেডটো চাফাবৰা ৰাখি এনে নিজৰ লগা নিচিনা ৰেচপনচিবল থাকিবলৈ কৈ দিছে নেক্সট আছে কৰ্ণাটকা ষ্টেটটি মিছ গ্ৰেণ্ড খান ব্ৰ 150 কুটা খান মাটি ভিতৰতে দাবাই দিয়া খবৰ পোৱা আছে কৰ্ণাটকা পুলিচ কোৱা হিচাপ টু মিছ গ্ৰেণ্ড খান টু 150 কুটা জিন্দা থাকিনে মাটি ভিতৰতে দাবাই দিছে লোকেল চাছপিচিয়াছে কুটা খান বেছি হালা কৰি থাকে কাৰণে এনিমেল এক্টিভিষ্ট খান টু স্পট পঞ্চি যাইছে আৰু ইঞ্চিডেণ্ট থাকে কোৱা আছে এক্টিভিষ্ট খান টু কেছ ৰেজিষ্টাৰ্ড কৰি এনে ইনভেষ্টিগেশ্যন টু যা আছে হুলেপি এতিয়া এটা কি ৰিজনটি এনেকুৱা ইঞ্চিডেণ্ট হৈ যাইছে ষ্টিল নাজানে কোৱা আছে নেক্সট আছে শ্ৰী এছ পাউনিউ ফম অনাৰেবল মিনিষ্টাৰ অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ বৰা পি এইচ চি কেজচা আপগ্ৰেড কৰি কিনে চি এইচ চি কৰি দিছে মিনিষ্টাৰ আৰু আলাক এডভাইজাৰ খান থাকি না ইনগ্ৰেল ফাংচন টিম মিনিষ্টাৰ এছিয়'ৰ কৰি দিছে পাৰাটাক ফেচিলিটি মেন পাৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ইকুইপমেণ্ট খানটো মদব কৰিবলৈ নেক্সট আছে আসাম ষ্টেট গভৰ্ণমেণ্টটো মাঞ্জুলী ডিষ্ট্ৰিক্ট আসাম টি বট এক্সিডেণ্ট হোৱা নিমিতি প্ৰাইভেট ফেয়াৰ্ছ খানটো বন্ধ কৰিবলৈ কোৱা আছে অফিচিয়েল খবৰ হিচাপটো আসাম চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাটো বট এক্সিডেণ্ট হোৱা স্পট পঞ্চি কিনে ডাঙৰ এনাউন্সমেণ্ট কৰি দিছে প্ৰাইভেট ফেয়াৰ্ছ খানটো ষ্টপ কৰিবলৈ কেলে প্ৰাইভেট খান তুমি ৰেন ইঞ্জিন নাই কোৱা আছে চিফ মিনিষ্টাৰটো প্ৰাইভেট খানকে অপশ্যন পি কৈ দিছে ছিংগল ইঞ্জিন খানটো মেৰেন ইঞ্জিনটি কনভাৰ্ট কৰি ল'বলৈ আৰু প্ৰাইভেট অনাৰ্ছ খান ছিংগল ইঞ্জিন পৰা মেৰেন ইঞ্জিনটি কনভাৰ্ট কৰিছে কৈলে গোৱাৰ পৰা গ্ৰেণ্ট অফ 10,75% ছাবচিডাইজ থাকিবলৈ কোৱা আছে নেক্সট আছে পাঞ্জাব আৰু হাৰিয়ানা কোৰ্টটো হিছাৰ ফেমিলি ডাইভৰ্চ কৰিবলৈ গ্ৰেণ্ড কৰি দিছে মেণ্টেলি ক্ৰুৱেলিটি থকা নিমিতে ৰিপৰ্টে কাবল দুজনটো 2012 পৰা চাদি হৈ বাচ্চা এটা থাকিছে টু 2016 পৰা মাকিটো গড় চাৰি কিনে পলাটো কেতিয়াপি লুক নাকৰা হৈ যাইছে টু মাকি পৰা হতাই চেকৰা কৰি থকা নিমিতে হিছাৰটো 21 kg ৱেট পি হাৰাই যাইছে কোৱা আছে মেণ্টেল ক্ৰুৱেলিটি নিমিতে মাকিটো আলাক আলাক মিছা মিছি ফাইল আপ কৰি থাকিছে অলিপি ডিটেইল চব জানে আপচেটি কোৰ্টটো মতাৰ পৰা ডাইভৰ্চ এপিল কৰি থাকে গ্ৰেণ্ড কৰি দিছে নেক্সট আছে চেণ্টাৰটো মেঘালয় ৱেষ্টলিন ভিলেজ নমিনেট কৰি বেষ্ট টুৰিজম ভিলেজ আছে কৈ দিছে ইণ্ডিয়াতে খবৰ হিচাপটো কংটং বস্তিটো বেষ্ট টুৰিজম ভিলেজ নমিনেট কৰি না এৱাৰ্ডটো পাই লৈছে আলাক দুইটা বস্তি মিলাই না খবৰ হিচাপটো মিনিষ্ট্ৰি অফ টুৰিজম ফৰ ৱৰ্ল্ড টুৰিজম অৰ্গেনাইজেশ্যন পি নমিনেট কৰি দিছে আৰু ইউনিয়ন ফাইনেন্স মিনিষ্টাৰ নিৰ্মলাটো চিফ মিনিষ্টাৰকে ডাঙৰ কংগ্ৰেচুলেট কৰি দিছে বেষ্ট টুৰিজম ষ্টেটে এচিভমেণ্ট পাই লোৱা নিমিতে নেক্সট আছে ফৰ্ড কোম্পানীটো ইণ্ডিয়াতে মেনুফেক্চাৰিংটো ষ্টপ হ'বলৈ কোৱা আছে কেলে কাণ্ট্ৰিতে প্ৰফিটটো ইমান নাথাকে নিমিতে ইটো ডিচিশ্যনটো ফৰ্ড কোম্পানীটো ইণ্ডিয়াতে কনচিউমাৰ খানকে প্ৰফিটটো উঠাবলৈ কোচিছ কৰি থাকিছে হুলেপি 25 years আহি এনে পি 2% হি থাকা নিমিতে বান্ধ হৈ যাবলৈ কৈ থাকিছে ষ্টেটমেণ্টে কোম্পানীটো $2 billion 10 years মাজেদি লছ হৈ যাইছে নতুন গাড়ী ডিমাণ্ড কৰি থকাটো উইক হোৱা নিমিতে আৰু আজি মৰ্ণিং লা নাগালেণ্ড টাইমছ নিউজ খবৰ ইয়াতে পৰা খতম কৰা আছে